নমস্কাৰ, মই অংকিতা কলিতাই আপোনালোক সকলোকে একে ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ আন এটি নতুন লাড়ুৰ ৰেচিপিলৈ আহিছোঁ। যিহেতুকে বিহুৰ বতৰ, বিহু বুলি আমিতো বিভিন্ন ধৰণৰ লাড়ু পিঠা বনাওঁৱেই আৰু বহু ধৰণৰ ৰেচিপিজ মোৰ চেনেলত দিয়া আছে, আপোনালোকে চাব পাৰিব। লিংককেইটা মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। আৰু আজি আপোনালোকলৈ মই লৈ আনিছোঁ মুড়িৰ লাড়ুৰ ৰেচিপি। মুড়িৰ লাড়ুৰ বাবে বহুতে মোক ৰিকুৱেষ্ট কৰিছিলে, ৰেচিপিটো বিচাৰি আছিলে, সেইকাৰণে আজি বনাইছোঁ বাবে আপোনালোকলৈ ৰেচিপিটো লৈ আনিছোঁ। আৰু মুড়িৰ লাড়ু বনাবলৈ একেবাৰেই সহজ হয়, মাথো দুটা ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰি আমি সহজতে বনাব পাৰোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। আৰু এয়া চাওক, মুড়িখিনি মই লৈছোঁ, বনাবলৈ মই ৰেডি হৈছোঁ। গতিকে আহকচোন মুড়িৰ লাড়ু বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে আমি মুড়িখিনি অলপ শুকানে গৰম কৰি ল'ব লাগিব 4-5 মিনিটৰ কাৰণে। ইয়াত মই লৈছোঁ 3 কাপ মুড়ি। 3 কাপৰ জোখত মই মুড়িৰ লাড়ু বনাই আপোনালোকক দেখুৱাম, কিন্তু পৰিমাণখিনি আপোনালোকে প্ৰয়োজন অনুসৰি ল'ব পাৰে। এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক মুড়িৰ লাড়ু সঠিকভাৱে মুৰমুৰীয়াকৈ বনোৱাৰ কেইটামান টিপছ দিম। আৰু তাৰ ভিতৰত প্ৰথম টিপটো হ'ল যে ইয়াৰে ইনগ্ৰিডিয়েণ্টছৰ মেজাৰমেণ্টছখিনি আমি যদি সঠিকভাৱে ইনগ্ৰিডিয়েণ্টছখিনি জুখি নলওঁ, যদি অলপ কম বেছি পৰিমাণত হৈ যায় তেতিয়াহ'লে লাড়ুটো বেয়া হ'বও পাৰে বা নহ'বও পাৰে। ছ' সেইখিনি আপোনালোকে মন কৰিব। মুড়িখিনি এতিয়া আমি ল' ফ্লেমত ৰাখি 4-5 মিনিটৰ কাৰণে একেৰাহে লৰাই থাকি অলপ শুকানে ভাজি ল'ব লাগিব। পাঁচ মিনিটমান সময় হৈ গ'ল। এয়া চাওক, মুড়িখিনি বহুখিনি ক্ৰিস্পি হৈছে। এতিয়া মুড়িখিনি আমি ছাইডত থৈ দিম। যদি আপুনি মুৰমুৰীয়া অৰ্থাৎ ক্ৰিস্পি মুড়িৰ লাড়ু বনাব বিচাৰে বা খাব বিচাৰে তেতিয়াহ'লে এনেকৈ শুকানে অলপ ভাজি ল'বই লাগিব, তেতিয়া বহুত ক্ৰিস্পি হয়, নহ'লে অলপ সেমেকি যাব পাৰে। এতিয়া মুড়িখিনি মই ছাইডত থৈ দিলোঁ আৰু আন এটা কেৰাহী পাতি দিছোঁ। তাৰপিছত এতিয়া 2 নম্বৰ টিপটো হ'ল, এইটো কেৰাহীত এতিয়া গুড়খিনি গলাই ল'ম। ইয়াত মই গুড় 1 কাপ লৈছোঁ। আৰু গুড়খিনি গলাবলৈ আমাক লাগিব 1 চামুচ পানী। আপুনি মন কৰিব পানী যাতে বহু বেছিকৈ দি নিদিয়ে, যিহেতুকে গুড়ৰ পৰিমাণ 1 কাপ লৈছোঁ গতিকে পানী 1 চামুচেৰে হৈ যাব, নহ'লে পানীৰ পৰিমাণটো যদি বেছি হৈ যায় তেতিয়াহ'লে গুড়খিনি বেছি গলি যাব পাৰে আৰু মিশ্ৰণখিনি বেছি পাতল হৈ যাব পাৰে, তেতিয়া লাড়ু বান্ধিবলৈ অসুবিধা হ'ব। গুড়খিনি এতিয়া অলপ লাৰি দিছোঁ, এইখিনি গলি যোৱালৈকে হ'বলৈ দিম আৰু জুইটো কমকৈয়ে ৰাখিব। এয়া চাওক, গুড়খিনি প্ৰায়ে গলিবলৈ ধৰিছে কিন্তু অলপ পাতল হৈ আছে। এইখিনি আৰু অলপ ডাঠ হ'ব লাগিব, আপোনাক মই কনচিষ্টেঞ্চিটো দেখাই দিম। এয়া চাওক, এতিয়া বহুখিনি পাতল হৈ আছে। আৰু ইয়াত আপুনি বিচাৰিলে পানীৰ লগতে সামান্য ঘি অকণমান যোগ কৰিব পাৰে সোৱাদৰ বাবে। গলি যোৱা গুড়খিনি লাহে লাহে ডাঠ হৈ আহিছে, গতিকে আপুনি নিশ্চয় মন কৰিছে মই 3 কাপ মুড়ি লৈছোঁ আৰু 1 কাপ গুড় লৈছোঁ আৰু গুড়ত 1 চামুচ পানী দিছোঁ। আপুনি যিটো পাত্ৰৰে জুখিব একেটা পাত্ৰৰে মুড়ি আৰু গুড়ৰ পৰিমাণখিনি জুখিব, বাটি বা কাপেৰে জুখিব পাৰে। এতিয়া তৃতীয় টিপটো হ'ল গুড়খিনি কেনেকৈ আমি চেক কৰিম। গুড়খিনি হৈছেনে নাই সেয়া চেক কৰিবলৈ আপুনি বাটি এটাত অকণমান পানী ল'ব আৰু অলপমান গলি যোৱা গুড় তাত দি দিব। আৰু যেতিয়া আপুনি এনেকৈ দেখিব যে গুড়খিনি পানীৰ লগত মিক্স হোৱা নাই আৰু গোটা বান্ধিছে, তেতিয়া আপুনি গম পাব যে গুড়খিনি ৰেডি হৈ গ'ল। অথবা আপুনি গুড়খিনি এনেকৈ আঙুলিৰে অলপ চেক কৰিব পাৰে, যদি গুড়খিনি আঠা ভাৱ এটা আহিছে বা অলপ গোটা বান্ধিছে তাৰমানে গুড়খিনি ৰেডি হৈ গৈছে। আৰু তাৰপিছত আমাক লাগিব অলপ পানী, এইটো হৈছে 4 নম্বৰ টিপ। মুড়ি লাড়ু বনাবলৈ আমাক অলপমান পানী লাগিব। এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু গুড়খিনি গৰম হৈ থাকোঁতেই লগে লগে আমি আগতীয়াকৈ ভাজি থৈ দিয়া মুড়িখিনি ইয়াত মিক্স কৰি ল'ব লাগিব। গতিকে মুড়িখিনি ইয়াত মই ঢালি দিলোঁ আৰু লগে লগে এইখিনি ভালদৰে আমি মিহলি কৰি ল'ব লাগিব। গুড় আৰু মুড়িখিনি যাতে ভালদৰে মিহলি হয় সেয়া আপুনি মন কৰিব, এনেকৈ চাৰিওফালে ভালদৰে মিক্স কৰি দিব। খুব খৰধৰকৈ কৰিব লাগিব এইখিনি কাম। মুড়িৰ লাড়ু বনাওঁতে ইয়াত আপুনি বিচাৰিলে অকণমান জালুক গুড়িও দিব পাৰে আৰু তিল অকণমানো শুকানে ভাজি লৈ যোগ কৰিব পাৰে। 5 নম্বৰ টিপটো হ'ল এইখিনি ভালদৰে মিহলি কৰি লৈ আমি গৰমে গৰমে লগে লগে লাড়ু বনাব লাগিব, নহ'লে মিশ্ৰণখিনি ঠাণ্ডা হৈ গ'লে লাড়ুৰ আকাৰটো নল'ব আৰু লাড়ু বনাবলৈ অসুবিধা হ'ব।
মিশ্ৰণখিনি ভালদৰে মিহলি কৰি লোৱা হৈ গ'ল। গতিকে এতিয়া মই লাড়ু বনাবলৈ আৰম্ভ কৰিম আৰু লাড়ু বনোৱাৰ আগতে হাতত পানী অকণমান লগাই লৈছোঁ যাতে হাতখন নুপুৰে, কাৰণ মিশ্ৰণখিনি বহুত গৰম হৈ আছে। এয়া চাওক, মই চুব পৰা নাই। এনেকৈ লাহে লাহে অলপ হাৱা লগাই আপুনি দুয়োখন হাতেৰে লাহে লাহে এনেকৈ লাড়ুৰ আকাৰটো দিব। মিশ্ৰণখিনি যিহেতুকে গৰম হৈ আছে, সাৱধানে চুব আৰু এনেকৈ লাড়ু বান্ধিব। এয়া চাওক, ধুনীয়াকৈ এটা লাড়ু হৈ গ'ল। প্ৰতিটো লাড়ু বনোৱাৰ আগতে হাতত পানী অকণমান লগাই ল'ব, নহ'লে হাতখন পুৰিব পাৰে বা হাতত লাগি ধৰিব পাৰে। লাড়ুৰ আকাৰকেইটা আপুনি পচন্দমতে সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে। আৰু গুড়ৰ কাৰণে ইয়াৰে ৰংটো এনেকুৱা হৈছে, অলপ ডাৰ্ক হৈছে, গুড় লৈ কথা হয়। আৰু পাৰিলে আপুনি ভাল কোৱালিটিৰ গুড়টোৱে ল'ব। আমি গৰমে গৰমে মুড়ি লাড়ু বনাই আছো, গৰমে গৰমে বনাব লাগে, নহলে ঠাণ্ডা হৈ গলে শ্বেপটো নলয়। সেইকাৰণে গৰম হৈ থাকোতে বনাই আছো, মা আৰু মই মিলি একেলগে, তেতিয়া সোনকালে হব। হাতখন একদম ৰঙা পৰি গৈছে, চাওক কেমেৰাত চাগে ইমান গম নাপাব, মানে গৰম যে হাত পুৰি যায়। পাৰিলে সাৱধানে কৰিব লাগে। এই মিশ্ৰণখিনি অলপ ঠাণ্ডা হৈ গ'লে শেষৰ ফালে অলপ টান হৈ যাব পাৰে, তেতিয়া আপুনি আৰু অলপ গেছৰ জুইটো কমকৈ জ্বলাই দিব। এয়া চাওক, ধুনীয়াকৈ মুড়িৰ লাড়ুকেইটা হৈ গ'ল, ধুনীয়াকৈ হৈ গৈছে আৰু বহুত ক্ৰিস্পি হৈছে। লাড়ুৰ চাউণ্ডটো আপোনাক মই অলপ শুনাই দিছোঁ, এয়া শুনক। লাড়ুৰ চাউণ্ডটো শুনি আপুনি গম পাইছে চাগে কিমান মুৰমুৰীয়া হৈছে। এয়া খাবলৈ খুবেই টেষ্টি হয় আৰু বিশেষকৈ গৰম গৰম চাহৰ লগত খাই বেছি ভাল লাগে। লাড়ুকেইটা কণ্টেনাৰত বা যিকোনো বটলত ভৰাই থৈ দিব, তেতিয়া ক্ৰিস্পি হৈ থাকিব আৰু বহুদিনলৈ খাব পাৰিব। গতিকে আপুনি যদি মুড়িৰ লাড়ু বনোৱা নাই বা বনাব বুলি ভাবিছে, তেতিয়াহ'লে এইধৰণে বনাই চাব পাৰে। এইখিনি পৰিমাণত মোৰ 17টা লাড়ু হৈছে। আপোনালোকে আন্দাজ মতে বা পচন্দ মতে লাড়ুৰ চাইজকেইটা বনাব পাৰে, সৰুকৈ বা ডাঙৰকৈ যেনেকৈ বিচাৰে। গতিকে আশা কৰিছোঁ আপোনালোকে আজিৰ এই মুড়ি লাড়ু ৰেচিপিটো ভাল পালে। কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব, আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগতে এনেধৰণৰ নতুন নতুন ৰেচিপিৰ বাবে AK ক্ৰিয়েশ্যন ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সুস্থ থাকক, সুখত থাকক, বাই বাই। দুটা ইনগ্ৰিডিয়েণ্টছ সহজ হয় বনাবলৈ, মাতো কি কৈ আছো, সহজ নহয়। মুড়িখিনি মই লৈছোঁ হাতত, লগত আছে ঘি, চৰি, এইখিনি পৰিমাণত মোৰ এইকেইটা লাড়ু হৈছে। কেইটা হৈছে, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, বহুত ক্ৰিস্পি হৈছে। এয়া চাওক, শব্দটো শুনাইছোঁ অলৰেডি হৈছে। চ' আশা কৰিছোঁ আপোনাৰ আন এটি নতুন ৰেচিপিলৈ পুনৰ